মোৰ প্ৰিয় দেশবাসীসকল নমস্কাৰ আজি সাতাইছ ডিচেম্বৰ চাৰিদিন পিছতেই দুহেজাৰ একৈছ চন আৰম্ভ হ'ব আজিৰ মন কী বাত দুহেজাৰ বিছ চনৰ শেষৰটো মন কী বাত পৰৱৰ্তী মন কী বাত হ'ব দুহেজাৰ একৈছ চনত বন্ধুসকল মোৰ সন্মুখত আপোনালোকৰ বহুত চিঠি আছে মাই গভ যোগে পঠিওৱা পৰামৰ্শও মোৰ সন্মুখতে আছে বেছিভাগেই বিগত বছৰটোৰ বিষয়ে অনুভৱ কৰা আৰু আহি থকা বছৰটোৰ বাবে গ্ৰহণ কৰা সংকল্পৰে ভৰা কোলহাপুৰৰ পৰা শ্ৰীমতী অঞ্জলীয়ে লিখিছে আমি অন্য লোকক নৱবৰ্ষৰ শুভেচ্ছা জনাওঁ এইবাৰ নতুন কাম এটাকে কৰোঁ আমি আমাৰ দেশখনকে নৱবৰ্ষৰ শুভেচ্ছা জনাওঁ হওক এয়া সঁচাকৈ ভাল চিন্তা দুহেজাৰ একৈছ চনত আমাৰ দেশ সফলতাৰ শীৰ্ষত আৰোহণ কৰক ইয়াতকৈ মহৎ চিন্তা আৰু কি হ'ব পাৰে বন্ধুসকল নমো এপযোগে মুম্বাইৰ পৰা অভিষেকে জনাইছে দুহেজাৰ বিছ চনটোৱে আমাক যি দেখুৱালে যি শিকালে সেয়া আমি কল্পনাও কৰিব পৰা নাছিলোঁ কৰোণাৰ লগত জড়িত বহুত কথাই তেওঁ উল্লেখ কৰিছে যিবোৰ বিষয় বেছিভাগ চিঠিৰে বিষয়বস্তু সেইবোৰ আজি মই আপোনালোকক জনাব খুজিছোঁ দেশৰ সামৰ্থ্য আৰু দেশবাসীৰ সামূহিক শক্তিৰ প্ৰশংসাই বেছিভাগ চিঠিৰ বিষয়বস্তু জনতা কাৰ্ফিউৰ দৰে অভিনৱ প্ৰয়োগ তালি থালি বজাই কৰোণাযোদ্ধাক জনোৱা সন্মান আদিও বহুত চিঠিৰ বিষয়বস্তু বন্ধুসকল দেশৰ অতি সাধাৰণজনেও এই পৰিৱৰ্তন অনুভৱ কৰিছে মই দেশত আশাৰ এক অদ্ভুত প্ৰৱাহ লক্ষ্য কৰিছোঁ প্ৰত্যাহ্বান সংকট বহুত আহিল কৰোণাৰ বাবে গোটেই বিশ্বতে বস্তুৰ যোগান ব্যাহত হৈছিল তথাপি এই আটাইবোৰ কথাৰ পৰাই আমি বহুত কথা শিকিলোঁ দেশত নতুন সামৰ্থ্যও সৃষ্টি হ'ল ই হৈছে আত্মনিৰ্ভৰশীলতা বন্ধুসকল দিল্লীৰ অভিনৱ বেনাৰ্জীয়ে লিখিছে পুতলা কিনিবৰ বাবে তেওঁ ঝান্দেৱালান মাৰ্কেটলৈ গৈছিল তাত আগতে বিভিন্ন বিদেশত নিৰ্মিত পুতলা পোৱা গৈছিল পিছে তেওঁক এইবাৰ বিক্ৰেতাসকলে ক'লে ভাল পুতলা কাৰণ এইবোৰ ভাৰতত তৈয়াৰী চিন্তাধাৰাৰ এই পৰিৱৰ্তন কিমান ডাঙৰ কথা ইয়াৰ মূল্য কোনো অৰ্থনীতিবিদেও নিৰূপণ কৰিব নোৱাৰে বন্ধুসকল বিশাখাপট্টনমৰ পৰা ভেংকট মুৰলীপ্ৰসাদে নতুন এক চিন্তাৰ খোৰাক জগাইছে তেওঁ লিখিছে দুহেজাৰ একৈছৰ বাবে মই মোৰ এ বি চি লগত পঠিয়াইছোঁ প্ৰথমে মই বুজি পোৱা নাছিলোঁ যদিও চাই দেখিলোঁ এ বি চি মানে আত্মনিৰ্ভৰ ভাৰত চাৰ্ট ভেংকট ডাঙৰীয়াই দৈনন্দিন জীৱনত ব্যৱহৃত ভাৰতত নিৰ্মিত বস্তুবোৰৰ এক তালিকা পঠিয়াইছে যিবোৰ তেওঁ ব্যৱহাৰ কৰিম বুলি সংকল্পবদ্ধ হৈছে অৱশ্যে তেওঁৰ লগতে আন এটা কথাও লিখিছে তেওঁ কৈছে আত্মনিৰ্ভৰ ভাৰত আমি সমৰ্থন কৰোঁ কিন্তু ভাৰতত তৈয়াৰী বস্তুৰ গুণগত মানৰ ক্ষেত্ৰত নিৰ্মাতাসকলে আপোচ কৰিব নালাগে সঁচা জিৰ' ইফেক্ট জিৰ' ডিফেক্ট এই চিন্তাৰে কাম কৰাৰ এয়ে উপযুক্ত সময় সকলো বস্তুকে বিশ্বৰ সৰ্বশ্ৰেষ্ঠ পৰ্যায়ত আমি নিৰ্মাণ কৰা উচিত নিৰ্মাতাসকল এই ক্ষেত্ৰত আগবাঢ়ি আহক ভেংকট ডাঙৰীয়াক এই চিন্তাৰ বাবে অভিনন্দন জনাইছোঁ বন্ধুসকল এই চিন্তা আমিও গ্ৰহণ কৰা উচিত আমিও দৈনন্দিন ব্যৱহাৰ্য বস্তুৰ এনে এখন তালিকা প্ৰস্তুত কৰি লোৱা উচিত ক'ব নোৱাৰাকৈয়ে আমি কোনবোৰ বিদেশত নিৰ্মিত বস্তু ব্যৱহাৰ কৰি আছোঁ চাব লাগে এইবোৰৰ ভাৰতত নিৰ্মিত বিকল্প আছে নেকি সেই কথাও অনুসন্ধান কৰি চাব লাগে ইয়াকো ঠিৰাং কৰি লওক ভৱিষ্যতে ভাৰতীয় লোকৰ শ্ৰমেৰে নিৰ্মিত বস্তুহে ব্যৱহাৰ কৰিম আপোনালোকে প্ৰতি বছৰেই নৱবৰ্ষৰ বাবে সংকল্প লয় এইবাৰ দেশৰ বাবেও এটি সংকল্প লওকচোন আমাৰ দেশক আততাই অত্যাচাৰীৰ পৰা আমাৰ পুৰণি সভ্যতা সংস্কৃতি ৰীতি নীতি ৰক্ষা কৰাৰ বাবে বহুজনে আত্মবলিদান দিছে আজি তেওঁলোককো স্মৰণ কৰাৰ দিন আজিৰ দিনটোতে গুৰু গোবিন্দজীৰ পুত্ৰ চাহিব যাদে জোৰাবৰ সিং আৰু ফতেহ সিঙক নিশেষ কৰা হৈছিল অত্যাচাৰীবোৰে বিচাৰিছিল চাহিব যাদেই নিজৰ বিশ্বাস পৰিত্যাগ কৰক মহান গুৰু পৰম্পৰাৰ শিক্ষা পৰিত্যাগ কৰক কিন্তু আমাৰ চাহিব যাদুসকলে ইমান কম বয়সতে অসীম সাহসেৰে নিজ ইচ্ছা শক্তিৰ প্ৰদৰ্শন কৰে দেৱালত সমাধিস্থ কৰাৰ সময়ত ইটা গঠা হৈছিল দেৱাল ওখও হৈছিল আৰু তেওঁলোকৰ সন্মুখত মৃত্যুৱে কেৰিলি পাৰিছিল কিন্তু তথাপি তেওঁলোক নিজ স্থিতিৰ পৰা বিচলিত হোৱা নাছিল আজিৰ দিনটোতেই গুৰু গোবিন্দ সিংজীৰ মাতৃ গুজৰিয়েও ইহলীলা সম্বৰণ কৰিছিল প্ৰায় এসপ্তাহ পূৰ্বে শ্ৰীগুৰু টেগ বাহাদুৰজীৰ মৃত্যু তিথি আছিল মই ইয়াত দিল্লীত গুৰুদ্বাৰ ৰকাবগঞ্জলৈ গৈ গুৰু টেগ বাহাদুৰজীক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ সুযোগ পালো এই মাহতেই শ্ৰীগুৰু গোবিন্দ সিংজীৰ দ্বাৰা অনুপ্ৰাণিত হৈ বহুলোকে মাটিত শুৱে শ্ৰীগুৰুগোবিন্দজীৰ পৰিয়ালৰ আত্মবলিদানক সকলোৱে শ্ৰদ্ধাৰে সোঁৱৰে এই বলিদানে সমগ্ৰ দেশক মানৱজাতিক এক নতুন শিক্ষা দি থৈ গল এই বলিদানে আমাৰ সভ্যতা সুৰক্ষিত ৰখাৰ দৰে এক মহান কাৰ্য কৰিলে আমি এই বলিদানৰ বাবে ঋণী মই পুনৰ এবাৰ শ্ৰীগুৰু টেগ বাহাদুৰজী মাতা গুজৰিজী গুৰুগোবিন্দ সিংজী আৰু চাৰিজন আৰু চাৰিজন চাহেবজাদৰ বলিদানক প্ৰণাম কৰিছোঁ এনেদৰেই এই বলিদানে ভাৰতৰ আজিৰ এই মৰ্যাদাক অক্ষুন্ন ৰাখিছে আপোনালোকে আনন্দ পাব পৰা অথবা আপোনালোক গৰ্বিত হ'ব পৰা এটা কথা মই ক'ব খুজিছোঁ ভাৰতত লিঅ'পাৰ্ড অৰ্থাৎ নাহৰ ফুটুকিৰ সংখ্যা দুহেজাৰ চৈধ্যৰ পৰা দুহেজাৰ ওঠৰলৈ ষাঠি শতাংশ বৃদ্ধি হৈছে দুহেজাৰ চৈধ্য চনত দেশত নাহৰ ফুটুকিৰ সংখ্যা প্ৰায় সাত হাজাৰ নশটা আছিল সেয়া দুহেজাৰ ঊনৈশ বৰ্ষত বৃদ্ধি হৈ বাৰ হাজাৰ আঠশ বাৱন্নটা হৈছেগৈ এয়া সেই নাহৰফুটুকি যাৰ বিষয়ে জিম কৰ্বেটে কৈছিল যিসকলে প্ৰকৃতিত নাহৰফুটুকিৰ মুক্ত বিচৰণ দেখা নাই তেওঁলোকে ইয়াৰ সৌন্দৰ্যৰ কল্পনাও কৰিব নোৱাৰে ইয়াৰ ৰঙৰ সৌন্দৰ্য আৰু খোজৰ লয়লাশৰ ধাৰণা কৰিব নোৱাৰে দেশৰ বহু ৰাজ্যত বিশেষকৈ মধ্যভাৰতত নাহৰফুটুকিৰ সংখ্যা বৃদ্ধি পাইছে নাহৰফুটুকীৰ সংখ্যা অধিক থকা ৰাজ্যকেইখন হ'ল মধ্যপ্ৰদেশ কৰ্ণাটক আৰু মহাৰাষ্ট্ৰ এয়া এক সুন্দৰ অনুভৱ নাহৰফুটুকী বাঘ সমগ্ৰ বিশ্বতে যোৱা কিছু বছৰ ধৰি বিপদৰ সন্মুখীন হৈ আহিছিল সমগ্ৰ বিশ্বতে ইয়াৰ সংখ্যা ভাবুকিৰ সন্মুখীন হৈ আহিছে এনে সময়তে ভাৰতত নাহৰ ফুটুকিৰ সংখ্যা বৃদ্ধিয়ে সমগ্ৰ বিশ্বলৈ এক বাৰ্তা কঢ়িয়াই আনিছে আপোনালোকে নিশ্চয় জানে বিগত কিছু বৰ্ষত সিংহৰ জনসংখ্যাও বৃদ্ধি পাইছে বাঘৰ সংখ্যাও বৃদ্ধি পাইছে লগতে ভাৰতৰ বনভূমিৰ প্ৰসাৰ হৈছে কেৱল চৰকাৰেই নহয় বহু ব্যক্তি বহু সংস্থা এই বনভূমি তথা বন্যপ্ৰাণী সংৰক্ষণৰ সৈতে জড়িত হৈ আছে বন্ধুসকল মই তামিলনাডুৰ কয়ম্বাটুৰৰ এক হৃদয়স্পৰ্শী প্ৰচেষ্টাৰ বিষয়ে পঢ়িলোঁ আপোনালোকেও ছ'চিয়েল মিডিয়াত এই বিষয়ে দেখিছে চাগে আমি সকলোৱে মানুহৰ হুইল চেয়াৰ দেখিছোঁ কিন্তু কয়ম্বটোৰ এগৰাকী কন্যা গায়ত্ৰীয়ে নিজ পিতৃৰ সৈতে এটা আঘাতপ্ৰাপ্ত কুকুৰৰ বাবে এখন হুইল চেয়াৰ নিৰ্মাণ কৰে সঁচাকৈয়ে এয়া প্ৰেৰণাদায়ক আৰু এয়া তেতিয়াহে সম্ভৱ যেতিয়া এজন ব্যক্তিৰ অন্তৰ প্ৰতিটো জীৱৰ প্ৰতি দয়া আৰু কৰোণাৰে ভৰি থাকে দিল্লী এন চি আৰ আৰু দেশৰ অন্য চহৰত থেতুৱৈ ধৰা ঠাণ্ডাৰ সময়তে বাসস্থান নথকা প্ৰাণীৰ চোৱা চিতাৰ বাবে বহুলোকেই এতিয়া কাম কৰি আছে তেওঁলোকে এই প্ৰাণীবিলাকৰ খোৱা বোৱা আৰু সিহঁতক ছুৱেটাৰ আৰু বিচনাৰো ব্যৱস্থা কৰি দিছে বহুলোকে এই জীৱ জন্তুক প্ৰতিদিনে খোৱাৰ ব্যৱস্থা কৰি দিছে এনে কাৰ্য প্ৰশংসনীয় এনে সুপ্ৰচেষ্টা উত্তৰ প্ৰদেশৰ কৌচম্বিতো কৰা হৈছে তাত জেলৰ কয়দীসকলে গৰুবোৰক ঠাণ্ডাৰ পৰা ৰক্ষা কৰাৰ উদ্দেশ্যে পুৰণা আৰু ফটা কম্বলেৰে কভাৰ প্ৰস্তুত কৰি দিছে এই কম্বলসমূহ কৌচম্বীকে আদি কৰি অন্য জিলাৰ কাৰাগাৰসমূহৰ পৰা একত্ৰিত কৰি সেইবোৰ চিলাই পুনৰ গোচালালৈ প্ৰেৰণ কৰা হৈছে কৌচম্বী কাৰাগাৰৰ কয়দীসকলে প্ৰতি সপ্তাহত অনেক কাভাৰ প্ৰস্তুত কৰিছে আহক অন্যৰ প্ৰতিপালনৰ বাবে সেৱাভাৱেৰে পৰিপূৰ্ণ এনে প্ৰয়াসক আমিও উৎসাহিত কৰোঁ বাস্তৱত এয়া এনে এক সৎকাৰ্য যিয়ে সমাজ সংবেদনশীলতাক শক্তিশালী কৰে প্ৰিয় দেশবাসী এতিয়া মোৰ সন্মুখত যিখন চিঠি আছে তাত দুখন ডাঙৰ ফটো আছে এয়া এটি মন্দিৰৰ ফটো বিফ'ৰ আৰু আফটাৰ অৰ্থাৎ আগৰ আৰু পাছৰ এই ফটোৰ সৈতে যিখন চিঠি আছে তাতে এটা যুৱ দলৰ বিষয়ে কোৱা হৈছে যিসকলে নিজকে যুৱ ব্ৰিগেড বুলি কয় প্ৰকৃততে এই যুৱ ব্ৰিগেডে কৰ্ণাটকৰ শ্ৰীৰাংপাটনাৰ ওচৰত অৱস্থিত বীৰভদ্ৰ স্বামী নামৰ এটা প্ৰাচীন শিৱ মন্দিৰৰ কায়াকল্প সলনি কৰি দিলে মন্দিৰৰ চৌহদ ইমান ঘাঁহ বন আৰু গছ লতাই আৱৰি ধৰিছিল যে বাটৰুৱাইও গমেই নেপাইছিল যে তাত এটা মন্দিৰ আছিল এদিন কেইগৰাকীমান পৰ্যটকে এই পাহৰণিৰ গৰ্ভত থকা মন্দিৰটোৰ এটি ভিডিঅ' ছ'চিয়েল মিডিয়াত প'ষ্ট কৰি দিয়ে তৰুণ ব্ৰিগেডে যেতিয়া এই ভিডিঅ' দেখা পালে তেওঁলোকৰ ৰ'ব নোৱাৰিলে আৰু মিলিজুলি তেওঁলোক মন্দিৰটোৰ পুনৰুদ্ধাৰ কৰাত লাগি পৰিল তেওঁলোকে মন্দিৰৰ চৌহদৰ ঘাঁহ বন অপতৃণ আদি আঁতৰাই পেলালে আৰু আৱশ্যকীয় মেৰামতিও কৰিলে তেওঁলোকৰ এনে সৎ কাম দেখি স্থানীয় বাসিন্দাসকলেও সহায়ৰ হাত আগবঢ়ালে কোনোবাই যদি চিমেণ্ট দিলে আন কোনোবাই ৰঙৰ যোগান ধৰিলে আৰু এইদৰে আন বহুতো প্ৰয়োজনীয় সামগ্ৰীৰে বহুতেই এই প্ৰয়াসত যোগ দিলে এই তৰুণসকলৰ প্ৰত্যেকেই অন্যবৃত্তিৰ সৈতে জড়িত গতিকে তেওঁলোকে সপ্তাহৰ অন্তত সময় উলিয়াই মন্দিৰৰ বাবে কাম কৰিলে তেওঁলোকে মন্দিৰৰ দ্বাৰ চাফ চিকুণ কৰাৰ লগতে তালৈ বিজুলী যোগানৰো ব্যৱস্থা কৰিলে উদ্যম আৰু দৃঢ়তা দুটি এনে গুণ যাৰ দ্বাৰা মানুহে সকলো লক্ষ্যতেই উপনীত হ'ব পাৰে ভাৰতৰ তৰুণসকলক দেখি মই আনন্দিত আৰু আশ্বস্ত হওঁ কিয়নো ভাৰতৰ যুৱচামৰ মাজত কৰিব পাৰিমজাতীয় মনোভাৱ আছে আৰু কৰিমেই এই উদ্যম আছে তেওঁলোকৰ বাবে কোনো প্ৰত্যাহ্বানেই বৃহৎ নহয় সকলো লক্ষ্যই তেওঁলোকে ঢুকি পোৱা সীমাৰ ভিতৰত মই তামিলনাডুৰ এগৰাকী শিক্ষকৰ বিষয়ে পঢ়িছোঁ তেওঁৰ নাম হেমলতা এন কে তেওঁ বিদুপুৰমৰ এখন বিদ্যালয়ত বিশ্বৰ অন্যতম প্ৰাচীন ভাষা তামিল পঢ়ুৱায় কভিড নাইণ্টিন মহামাৰীও তেওঁৰ শিক্ষাদান কাৰ্যৰ অন্তৰাই হ'ব নোৱাৰিলে তেওঁৰ সন্মুখত প্ৰত্যাহ্বান নিশ্চয় আছিল কিন্তু তেওঁ এটি উদ্ভাৱনীমূলক পথ বিচাৰি উলিয়ালে তেওঁ পাঠ্যক্ৰমৰ তেপন্নটা অধ্যায় বাণীবদ্ধ কৰিলে তাৰ সজীৱ ভিডিঅ' তৈয়াৰ কৰিলে আৰু এটি পেনড্ৰাইভৰ যোগেদি সকলো ছাত্ৰ ছাত্ৰীৰ মাজত বিতৰণ কৰিলে ছাত্ৰ ছাত্ৰীসকল বৰকৈ উপকৃত হ'ল কাৰণ তেওঁলোকে অধ্যায়সমূহ সাক্ষুষভাৱেও অধ্যয়ন কৰিবলৈ পালে এনে সময়তে তেওঁ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে টেলিফোনযোগেও সম্পৰ্ক অব্যাহত ৰাখিছিল ছাত্ৰ ছাত্ৰীসকলৰ বাবে এই সময়ছোৱাৰ অধ্যয়ন অতি আমোদজনক হৈ পৰিছিল দেশব্যাপী হোৱা কৰোণা মহামাৰীৰ সময়ছোৱাত শিক্ষকসকলে যি উদ্ভাৱনীমূলক ব্যৱস্থা গ্ৰহণ কৰিলে আৰু যি সৃজনীমূলক পঠন সামগ্ৰী প্ৰস্তুত কৰিলে সেয়া অনলাইন শিক্ষণৰ বাবে অমূল্য সম্পদ মই সকলো শিক্ষককেই অনুৰোধ কৰিছোঁ যাতে তেওঁলোকে এই শিক্ষা সামগ্ৰীসমূহ শিক্ষা মন্ত্ৰালয়ৰ দীক্ষা প'ৰ্টেলত আপলোড কৰে ইয়াৰ দ্বাৰা দেশৰ দূৰ দূৰণি অঞ্চলত থকা ছাত্ৰ ছাত্ৰীসকল বাৰুকৈ উপকৃত হ'ব বন্ধুসকল আহক আমি এইবাৰ ঝাৰখণ্ডৰ কৰুৱা জনজাতিৰ হীৰামঞ্জীৰ বিষয়ে কথা পাতোঁ হীৰামঞ্জী গঢ়োৱা জিলাৰ মিঞ্জুগাঁৱৰ বাসিন্দা আপুনি জানি আচৰিত হ'ব যে কৰুৱা জনজাতিৰ জনসংখ্যা মাত্ৰ ছহেজাৰজন আৰু তেওঁলোকে চহৰৰ পৰা বহু নীলগৰ পাহাৰ আৰু বনাঞ্চলত বাস কৰে নিজৰ সম্প্ৰদায়ৰ পৰিচয় আৰু সংস্কৃতি সংৰক্ষণৰ বাবে হীৰামঞ্জীয়ে এটি সংকল্প লৈছে তেওঁ বাৰ বছৰ পৰিশ্ৰম কৰি বিলুপ্তিৰ পথলৈ যোৱা কৰোৱা ভাষাৰ এখনি শব্দকোষ তৈয়াৰ কৰিছে তেওঁ এই শব্দকোষত ঘৰ গৃহস্থীকে ধৰি দৈনন্দিন জীৱনত ব্যৱহৃত কৰোৱা ভাষাৰ বহু শব্দ অৰ্থসহকাৰে সন্নিৱিষ্ট কৰিছে কৰোৱা সম্প্ৰদায়ৰ বাবে হীৰামঞ্জীয়ে কৰা কাম দেশবাসীৰ বাবে দৃষ্টান্ত হৈ ৰ'ব মোৰ প্ৰিয় দেশবাসী সম্ৰাট আকবৰৰ দৰবাৰৰ এজন অন্যতম সদস্য আছিল আবুল ফজাল তেখেতে এবাৰ কাশ্মীৰ যাত্ৰা কৰি আহি কৈছিল যে কাশ্মীৰৰ এনে সৌন্দৰ্য আছে যি দেখি অতি খঙাল ব্যক্তিৰো মন আনন্দত উথলি উঠে দৰাচলতে তেখেতে কাশ্মীৰৰ কেচৰ খেতিৰ কথা উল্লেখ কৰিছিল কেচৰৰ খেতি বহু শতিকা ধৰি কাশ্মীৰত কৰি অহা হৈছে এই খেতি মূলতঃ পুলৱামা বৰগাম আৰু কিষ্টৱাৰ আদি ঠাইত কৰা হয় এই বছৰৰে মে' মাহত কাশ্মীৰী কেচাৰক জি আই টেগ দিয়া হৈছে আমি ইয়াৰ জৰিয়তে কাশ্মীৰৰ কেচাৰক অতি জনপ্ৰিয় গ্ল'বেল ব্ৰেণ্ডলৈ উন্নীত কৰিব বিচাৰিছোঁ কাশ্মীৰী কেচাৰ ইয়াৰ ঔষধি গুণৰ বাবে বিশ্বস্তৰত প্ৰসিদ্ধ ই অতি উজ্জ্বল বৰণৰ আৰু সুগন্ধি দ্ৰব্য জম্মু আৰু কাশ্মীৰৰ সাংস্কৃতিক ঐতিহ্যৰো ই এটি অংশ গুণগতভাৱে কাশ্মীৰৰ কেচৰ এটি অদ্বিতীয় দ্ৰব্য আৰু অন্য দেশৰ কেচৰৰ পৰা ই সম্পূৰ্ণ পৃথক কাশ্মীৰৰ কেচৰৰ জি আই টেগে ইয়াক এটি পৃথক পৰিচয় প্ৰদান কৰিছে আপোনালোকে জানি সুখী হ'ব যে কাশ্মীৰৰ কেচৰক জি আই টেগ দিয়াৰ পিছত ডুবাইৰ এখনি ছুপাৰ মাৰ্কেটত ইয়াৰ বিপণন আৰম্ভ হয় এতিয়া ইয়াৰ ৰপ্তানি বৃদ্ধি হ'ব আত্মনিৰ্ভৰ ভাৰত নিৰ্মাণত ই আমাক সহায় কৰিব কেচৰ খেতিয়কসকল ইয়াৰ দ্বাৰা সবাতোকৈ লাভৱান্বিত হ'ব পুলৱামাৰ ট্ৰাল এলেকাৰ ছাৰ অঞ্চলৰ আবুল মজিদ ৱাণীৰ দৃষ্টান্ত চাওকচোন তেওঁ তেওঁৰ জি আই টেক থকা কেচৰ ৰাষ্ট্ৰীয় ছেফ্ৰন মিছনৰ সহযোগত পম্পুৰৰ ট্ৰেডিং চেণ্টাৰত ই ট্ৰেডিঙৰ জৰিয়তে বিক্ৰয় কৰি আছে আন বহুতেই এই ধৰণেৰে ব্যৱসায় কৰি আছে এইবাৰ যেতিয়া আপুনি কেচৰ কিনাৰ কথা ভাবে কাশ্মীৰী কেচৰহে কিনাৰ কথা ভাবিব কাশ্মীৰৰ লোকসকলৰ উদ্দীপনা এনে যে তাৰ কেচৰৰ স্বাদেই ভিন্ন মোৰ প্ৰিয় দেশবাসীসকল আজি দুদিন পূৰ্বে গীতা জয়ন্তী পাৰ হৈ গৈছে গীতাই আমাক আমাৰ জীৱনৰ প্ৰতিটো ক্ষেত্ৰতেই প্ৰেৰণা দিয়ে কিন্তু আপুনি কেতিয়াবা ভাবিছেনে গীতা কিয় এক অনন্য গ্ৰন্থ সেয়া এইবাবেই যে গীতা হৈছে স্বয়ং ভগৱান শ্ৰীকৃষ্ণৰ বাণী কিন্তু গীতাৰ আন এক বৈশিষ্ট্য হৈছে যে ই জ্ঞান জিজ্ঞাসাৰে আৰম্ভ হৈছে প্ৰশ্নৰে ইয়াৰ আৰম্ভণি হৈছে অৰ্জুনে ভগৱানক প্ৰশ্ন কৰিলে জানিব খুজিলে আৰু ফলশ্ৰুতিত এই সংসাৰ গীতাৰ জ্ঞানপ্ৰাপ্ত হ'ল আমাৰ সংস্কৃতিত থকা সকলো প্ৰকাৰৰ জ্ঞানেই গীতাৰ দৰে জিজ্ঞাসাৰ পৰাই আৰম্ভ হোৱা বেদান্তৰ আদি মন্ত্ৰই হ'ল অথাহটো ব্ৰহ্ম জিজ্ঞাসা অৰ্থাৎ আহা আমি ব্ৰহ্মক সোধোঁ সেয়েহে আমাৰ ইয়াত ব্ৰহ্ম অন্্বেষণৰ কথা কোৱা হয় জিজ্ঞাসাৰ শক্তিয়ে হ'ল এনেধৰণৰ নতুন কিবা এটা জনাৰ বাবে জিজ্ঞাসাই সদায় প্ৰেৰিত কৰে শৈশৱত আমাৰ জনাৰ আগ্ৰহে সেয়ে জিজ্ঞাসাৰ জন্ম দিয়ে জিজ্ঞাসা থকালৈকে আমাৰ জীৱনো বৰ্তি থাকে জিজ্ঞাসা থকালৈকে নতুন কিবা এটা জনাৰ আগ্ৰহ ক্ৰমাৎ বৃদ্ধি হৈ গৈ থাকে বয়স বা পৰিস্থিতিৰ কথা ইয়াত নগণ্য জিজ্ঞাসাৰ শক্তিৰ এক উদাহৰণৰ বিষয়ে মই অলপতে জানিব পাৰিলোঁ তেওঁ হ'ল তামিলনাডুৰ এগৰাকী বয়োজ্যেষ্ঠ ব্যক্তি শ্ৰী টি শ্ৰী নিবাস্যস্বামী শ্ৰী টি নিবাচাচাৰ্যস্বামীৰ বয়স বিৰান্নব্বৈ বছৰ এই বয়সতো তেওঁ কম্পিউটাৰত কিতাপ লিখিছে নিজে টাইপ কৰিছে আপোনালোকে হয়তো ভাবিছে যে কিতাপ লিখিছে ঠিকেই আছে কিন্তু শ্ৰীনিবাচাচাৰ্যৰ সময়ততো কম্পিউটাৰ নাছিল তেনেহ'লে তেওঁ কম্পিউটাৰ কেতিয়া শিকিলে এইটোও সঁচা যে তেওঁ মহাবিদ্যালয়ত পঢ়া সময়ত কম্পিউটাৰ নাছিল কিন্তু তেওঁৰ মনত সেই যুৱাৱস্থাৰ উদ্যম আৰু জিজ্ঞাসা এতিয়াও একেদৰেই বৰ্তমান প্ৰকৃততে শ্ৰীনিৱাচাচাৰ্যস্বামী সংস্কৃত আৰু তামিলৰ এগৰাকী বিদ্বান লোক এতিয়ালৈকে তেওঁ প্ৰায় ষোল্লখন আধ্যাত্মিক গ্ৰন্থ লিখি উলিয়াইছে কিন্তু কম্পিউটাৰ অহাৰ পাছত তেওঁ অনুভৱ কৰিলে যে লিখা আৰু ছপাৰ পদ্ধতি এতিয়াও আগৰ দৰে হৈ থকা নাই সেয়ে তেওঁ ছয়শী বছৰ বয়সত কম্পিউটাৰ আৰু লাগতিয়াল ছফ্টৱেৰৰ বিষয়ে শিকিলে এতিয়া তেওঁ নিজৰ কিতাপ নিজেই টাইপ কৰে বন্ধুসকল শ্ৰীনিৱাচাচাৰ্য স্বামীৰ জীৱন এই কথাৰ প্ৰত্যক্ষ প্ৰমাণ যে জীৱনী শক্তি পৰিপূৰ্ণ হৈ থকালৈকে জিজ্ঞাসাৰ ওৰ নপৰে শিকাৰ আগ্ৰহৰোৰ নপৰে সেয়ে এই কথা কেতিয়াও ভাবিব নালাগে যে আমি পিছ পৰি ৰলোঁ আমি ব্যৰ্থ হ'লোঁ আমিও যদি শিকিলোহেঁতেন আমি এইটোও ভবা উচিত নহয় যে আমি শিকিব নোৱাৰিম বা জীৱনত আমি আগবাঢ়িব নোৱাৰিম মোৰ প্ৰিয় দেশবাসী জিজ্ঞাসু হৈ নতুন কিবা এটা শিকাৰ বিষয়ে আমি কিছু কথা পাতিলোঁ নতুন বছৰত নতুন সংকল্পৰ বিষয়েও কথা পাতিলোঁ কিন্তু আমাৰ মাজত এনে কিছু লোক আছে যিসকলে নিৰন্তৰ কিবা নহয় কিবা কৰাৰ চেষ্টাত ৰত থাকে নতুন নতুন সংকল্প লৈ সেইবোৰ সম্পূৰ্ণ কৰা কামত ব্যস্ত থাকে আপুনিও নিশ্চয় অনুভৱ কৰিছে যে সমাজৰ হকে যেতিয়া কিবা এটা কৰোঁ সেই কাৰ্যত সমাজেও আমাক পূৰ্ণ শক্তিৰে সমৰ্থন আগবঢ়ায় সাধাৰণ যেন লগা উৎসাহ আৰু প্ৰেৰণাৰ দ্বাৰাও মহৎকাৰ্য সাধিত হয় এনেগৰাকী যুৱক হ'ল শ্ৰী প্ৰদীপ চাংৱান গুৰুগ্ৰামত থকা প্ৰদীপ চাংৱানে দুহেজাৰ ষোল্ল চনৰে পৰা হিলিং হিমালয়াজ নামেৰে এক অভিযান অব্যাহত ৰাখিছে তেওঁ নিজৰ দল আৰু স্বেচ্ছাসেৱকসকলৰ সৈতে হিমালয়ৰ বিভিন্ন অঞ্চল ভ্ৰমণ কৰে আৰু পৰ্যটক বা অন্যান্যসকলে এৰি থৈ যোৱা প্লাষ্টিক বা অন্য আৱৰ্জনাবোৰ পৰিষ্কাৰ কৰে প্ৰদীপ আৰু তেওঁৰ দলে এতিয়ালৈকে হিমালয়ৰ বিভিন্ন পৰ্যটনস্থলীৰ পৰা শ টন প্লাষ্টিক আৱৰ্জনা পৰিষ্কাৰ কৰিছে এনে আৰু এহাল যুৱ দম্পত্তি হ'ল কৰ্ণাটকৰ অনুদ্বীপ আৰু মিনুচা যোৱা নৱেম্বৰ মাহত অনুদ্বীপ আৰু মিনিচাৰ বিয়া হৈ গৈছে বিয়াৰ পাছত প্ৰায়সকল দম্পতীয়ে ফুৰিবলৈ যায় কিন্তু এওঁলোকে সম্পূৰ্ণ এটা বেলেগ কামহে কৰিলে তেওঁলোকে লক্ষ্য কৰিছিল যে মানুহে ফুৰিবলৈ গ'লেই সেই ঠাইখন আৱৰ্জনাৰে ভৰাই থৈ আহে কৰ্ণাটকৰ চোমেশ্বৰ বীচৰো এনে এক অৱস্থাই হৈছিল তেওঁলোকে চোমেশ্বৰ বীচৰ জাবৰ জোঁথৰ পৰিষ্কাৰ কৰাৰ সংকল্প গ্ৰহণ কৰিলে বিবাহৰ পাছত গ্ৰহণ কৰা তেওঁলোকৰ প্ৰথম সংকল্প তেওঁলোকে চোমেশৰ বীট বহুলাংশে পৰিষ্কাৰ কৰি পেলালে অনুদ্বীপে সামাজিক মাধ্যমতো এই কথা শ্বেয়াৰ কৰিলে তেওঁলোকৰ এই কাৰ্যৰ পৰা প্ৰভাৱিত হৈ অনেকসংখ্যক যুৱক যুৱতী তেওঁলোকৰ লগ লাগিল আপোনালোক আচৰিত হ'ব যে তেওঁলোকে চোমেশ্বৰ বীটছৰ পৰা প্ৰায় আঠশ কিলো আৱৰ্জনা পৰিষ্কাৰ কৰিলে বন্ধুসকল এনে প্ৰচেষ্টাৰ লগতে আমি আৰু এটা কথা চিন্তা কৰা উচিত যে এই আৱৰ্জনাবোৰ পাহাৰ শিখৰ বা সাগৰৰ পাৰ কেনেকৈ পায়গৈ আমাৰ মাজৰে কিছুসংখ্যকে আৱৰ্জনাবোৰ সেই ঠাইবোৰত এৰি থৈ আহোঁ আমি প্ৰদীপ অনুদীপ মিনুচাৰ দৰে সেইবোৰ পৰিষ্কাৰ কৰিব লগাত পৰে তাতোকৈ আমি এইটো সংকল্পহে লোৱা উচিত যে আমি কোনো ঠাইয়েই আৱৰ্জনাময় কৰি নতোলো স্বচ্ছ ভাৰত অভিযানৰো প্ৰথম সংকল্প এইটোৱেই আৰু এটা কথা মই আপোনালোকক সোঁৱৰাই দিব খুজিছোঁ কৰোণাৰ বাবে এই কথাটোৰ আলোচনা এবাৰ সিমান নহ'ল আমি দেশখনক এবাৰ ব্যৱহাৰ্য প্লাষ্টিকৰ পৰা মুক্ত কৰা উচিত দুহেজাৰ একৈছ বৰ্ষৰ সংকল্পসমূহৰ ভিতৰত ইও এটা সংকল্প শেষত নতুন বছৰৰ বাবে মই আপোনালোকক অশেষ শুভকামনা জনাইছোঁ আপুনি নিজেই সুস্বাস্থ্যৰে থাকক পৰিয়ালক স্বাস্থ্যৱান কৰি ৰাখক অহাবাৰ জানুৱাৰী মাহত নতুন বিষয়েৰে মন কী বাতত লগ পাম অশেষ ধন্যবাদ